ডুমডুমা অসামরিক চিকিৎসালয়ত চিকিৎসাকর্মীক একাংশ লোকে আক্রমণের গুরুতর অভিযোগ উত্থাপিত হয়েছে। ঘটনার বিবরণী অনুসরি সন্ধিয়া ডুমডুমার সমীপর বিশাকুচিত এক ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হয়। এই পথ দুর্ঘটনাটুত মোটরসাইকেল আরোহী ফুলেশ্বর বর্মন নামৰ এগৰাকী 40 বছৰীয়া লোক গুৰুতৰভাৱে আহত হৈ মুমূৰ্ষ অৱস্থাত ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত পৰি আছিল। লোকজনক একাংশ লোকে ডুমডুমাস্থিত অসামৰিক চিকিৎসালয়লৈ আনে যদিও বহু সময় ধৰি দুৰ্ঘটনা পতিত হোৱা লোকজনক চিকিৎসালয়ত কোনো ধৰণৰ চিকিৎসা সেৱা আগনবঢ়োৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰি লোকসকলে এক উত্তপ্ত পৰিস্থিতি সৃষ্টি কৰে। আনকি উত্তেজিত লোকসকলৰ একাংশই চিকিৎসকৰ লগতে নাৰ্ছক শাৰীৰিকভাৱে আক্ৰমণ কৰাৰো গুৰুতৰ অভিযোগ কৰিছে কৰ্তব্যৰত চিকিৎসাকৰ্মীসকলে। বিপৰীতে চিকিৎসাকৰ্মীসকলৰ ভাষ্যমতে দুৰ্ঘটনাত পতিত লোকজনক চিকিৎসালয়লৈ মৃত অৱস্থাত অনা হৈছিল। আজি ইমাৰ্জেঞ্চি ডিউটিটো 1:30 পৰা ডক্টৰ আছাদ আহমেদৰ আছিলে। তেওঁ ইমাৰ্জেঞ্চি কেজুৱেলিটিৰ উপৰিও তেওঁ লিভাৰ মোৰ চাই আছে। এনেকুৱাতে 640 এজন পেচেণ্ট আহিছে, এক্সিডেণ্ট পেচেণ্ট গ্ৰেভ হয়। সেই পেচেণ্টটো আনি ইয়াত দিয়া দিছে আৰু আমাৰ লগে লগে আমাৰ যিজন ইয়াত ফোৰ্টগ্ৰেড ষ্টাফ দিগন্ত সোণোৱাল আছে, সি ফোন কৰিছে আৰু ফোন কৰাৰ লগে লগে তেওঁ 10 মিনিটৰ ভিতৰত তেওঁ পিছফালে আছিলে, কাম কৰি আছিলে, আহি পেলাই তেওঁ পেচেণ্টটো যেতিয়া এটেণ্ড কৰিবলৈ আহিছে তেতিয়া দেখিছে অলৰেডি এইটো ব্ৰডেড। কিন্তু সেই পেচেণ্টৰ এটেণ্ডেণ্টে সেই 10 মিনিট দেৰি হোৱাৰ কাৰণে তেওঁৰ ওপৰত মানে আক্ৰমণ কৰিবলৈ বিচাৰে। আৰু তেওঁৰ লগতে তেওঁ লগত থিয় হ'বলৈ অহা নাৰ্ছ যিগৰাকী সুনীতি পাটমন তেওঁ যিগৰাকী আছিলে তেওঁৰো বুকুত ধৰি টনাটনি কৰিছে, ইউনিফৰ্মৰ কাপোৰ ধৰি টনাটনি কৰিছে। এই হুলস্থুলটো যেতিয়া গম পাইছিলে হোৱা সময়ত তেওঁলোকে আমাৰ ছিষ্টাৰসকলে ভয়তে মোক ফোন কৰিলে, ৰঞ্জিত ভৰালীক ফোন কৰিলে যে আমাৰ দুজনৰ যদি ডিউটি নাছিলে আমি ওচৰতে আছিলোঁ কাৰণে আমি আহিলোঁ, এই চাই পেলাই দেখিছোঁ এই পৰিস্থিতি মানে গৰমা গৰম। অলৰেডি পেচেণ্টটো কিন্তু ব্ৰড ডেড আছিলে আৰু বেয়াকৈ হেডি মানে কি আনাৰ যেতিয়া ইয়াত আনিছে তেতিয়ালৈকে অলৰেডি নাই ইট ৱাজ ব্ৰড ডেড। আৰু সেইটো ছিষ্টাৰে দেখি পেলাই কৈছে এইটো ব্ৰড ডেড হয়। আৰু তাৰ আগতে 6:20 আমাৰ ৰেকৰ্ডতো আছে 6:20 তেওঁ পেচেণ্ট চাই তাৰপিছত ঘৰলৈ গৈছে। যিহেতু এজন ডক্টৰে আমাৰ 1:30 আজিৰ পৰা ৰাতিপুৱা 9টালৈকে সেইজন ডিউটি ডক্টৰ ডিউটি কৰিব, গতিকে তেওঁ ডক্টৰ ৰুমত থাকে আৰু তেওঁ খোৱা মেলা বাথৰুম যোৱা চাকৰি যোৱা সেইখিনিতো থাকিবই, চাহ একাপ খাবলৈও যাব, গতিকে ডক্টৰজনটো যাবলৈ লাগিবই 12 ঘণ্টাতকৈ যেতিয়া এজন ডক্টৰে বেছি ডিউটি কৰে। গতিকে আমাৰ ক'বলৈ এইখিনি আছে যে আমাৰ ডক্টৰসকলক যদি আমি এনেকৈ সাধাৰণ ৰাইজে আমাক প্ৰটেকশ্যন নিদিয়ে, আমাৰ কথা ভাবি নাচায়, তেনেহ'লে আমি কেনেকৈ ছাৰ্ভিচ দি যাম ক'বলগীয়া। আমাৰ কাম কৰিবলৈ খুবেই দিগদাৰী হ'ব, কাৰণ যি ব্যৱহাৰ পালোঁ আজি যি মানে পৰিস্থিতিত ডক্টৰে যদি এনেকৈ ভয় খাই থাকে, চিষ্টাৰে যদি ভয় খাই থাকে, তেওঁলোকে কাম কৰিবলৈ কনফিডেঞ্চে নাইকিয়া হ'ব। কিবা এটা পেচেণ্ট ট্ৰিটমেণ্ট কৰিবলৈ বহুত বহুত কনফিডেঞ্চ লাগে, সেই কনফিডেঞ্চটো ভাঙি যাব যদি ডক্টৰ এজনক যদি বুকুত ধৰি গতিয়াই, চিষ্টাৰ যদি গতিয়াই, যদি বেয়া ভাষা খুবেই বোলে বেয়া ভাষাই ব্যৱহাৰ কৰিছে তেওঁলোকে, তো এনেকুৱা ধৰণৰ যদি তেওঁলোকে ব্যৱহাৰ কৰিলে চব ডক্টৰ চিষ্টাৰেতো কাম কৰিবলৈ ভয় খাব প্ৰথম কথা, তো ভয় খালেতো ট্ৰিটমেণ্ট ভাল নহ'ব। তো এই পৰিস্থিতিটো যদি চলি অব্যাহত হৈ থাকে তেতিয়াহ'লে কাম কৰাটো খুব দিগদাৰী হ'ব, খুব খুব আৰু চাফাৰ কৰিব পেচেণ্টবোৰে, চাফাৰ কৰিব সাধাৰণ পাব্লিকখিনি যিখিনিয়ে হয়তো নাৰ্ছিং হোমত যাব নোৱাৰিব, আমাৰ ইয়াত আনিব, আমি সকলোমে তেওঁলোকক চিকিৎসাৰ ব্যৱস্থা কৰা আছে। কিন্তু এইটো কথা নহয় যে 10 মিনিট দেৰি হ'ল কাৰণে এজন ডক্টৰৰ ওপৰত আক্ৰমণ কৰিলে, তেওঁ আৰু কিমান পেচেণ্ট চালে, তাৰ আগতেও চাইছে পিছতো চাইছে, বাহিৰত কেজুৱেলিটিৰ বাহিৰে আমাৰ ভিতৰত ইনড'ৰ পেচেণ্ট থাকে, ডেলিভাৰী থাকে, ডেলিভাৰী কেতিয়াবা ব্লিডিং হয়, ইয়াত এজন পেচেণ্ট বচাবলৈ আৰু এজন পেচেণ্টক চাই থকা পেচেণ্টক এৰি আহিব নোৱাৰে, সেই পৰিস্থিতিখিনি বুজিব লাগিব যে পেচেণ্টে ডক্টৰে বেলেগ পেচেণ্ট চাই আছে, চাই ছিৰিয়াছ পেচেণ্ট আহিব পাৰে, কিন্তু সেই মুহূৰ্তত যদি আৰু এটা বেলেগ ছিৰিয়াছ পেচেণ্ট চাই সেই পেচেণ্টটো এৰি আহিব নোৱাৰে, তো এই পৰিস্থিতিখিনি বুজিব লাগিব সাধাৰণ ৰাইজে। আৰু আহি পেলাই যদি মানে এনেকুৱাকৈ যদি ব্যৱহাৰ কৰে আৰু এনেকুৱাকৈ যদি মাৰপিট কৰিবলৈ আৰম্ভ কৰে তেতিয়াহ'লে কাম কৰে দিগদাৰী হৈ যাব। পৰৱৰ্তী সময়ত চিকিৎসালয়খনত ডুমডুমা আৰক্ষী উপস্থিত হয়, পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা চলায় যদিও একাংশ লোকে আৰক্ষীৰ সৈতেও তৰ্কযুদ্ধত লিপ্ত হোৱা দেখা যায়। বিশাকুচিত সংঘটিত দুৰ্ঘটনাত AS23T7250 নম্বৰৰ এখন মটৰচাইকেলত থকা ডুমডুমা মূলান পথাৰৰ ফুলেশ্বৰ বৰ্মন নামৰ লোকজন নিহত হোৱাৰ লগতে ললিত হাজৰিকা নামৰ আন এজন লোক সামান্য পৰিমাণে আহত হয়।
ডুমডুমা আৰক্ষীৰ প্ৰাথমিক তদন্ত অনুসৰি মটৰচাইকেল আৰোহীজনে নিয়ন্ত্ৰণ হেৰুৱাই ৰাস্তাৰ দাঁতিৰ ৰেল বিভাগৰ খুঁটাত খুন্দা মৰাৰ ফলত মূৰত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ মৃত্যু হৈছে। এই বিশাখাপট্টনম গেটৰ ওচৰত তাত পৰাৰ পিছতে লগে লগে ল'ৰাকেইটা খবৰ পাতি পাই কিনে আমাৰ চব ল'ৰা খবৰ পাই কিনে লগে লগে অনা হয়। লগে লগে অনা হোৱাৰ পিছতে আধা ঘণ্টা হৈ গ'ল, না ডক্টৰ আছে না চিষ্টাৰ আছে না কোনোবা, মেডিকেলত অনা হৈছে এই ডুমডুমা চৰকাৰী মেডিকেলত, কিন্তু ডক্টৰ নাই। আধা ঘণ্টা পেচেণ্ট মানে মানুহজনক পেলাই থৈ দিছে, এতিয়া চাইছোঁ মানুহ নাইকিয়া হৈছে। কি নাম মানুহজন? ভাইটি বৰ্মন, ফুলেশ্বৰ বৰ্মন। বয়স কিমান হ'ব? বয়স 40 হ'ব। বৃত্তিমূলক শিক্ষা খণ্ডত নতুন সংযোজন ডেফোডিল কলেজ অফ হৰ্টিকালচাৰ। উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত এখন নাৰ্চাৰীৰ সহযোগত নিৰ্মিত প্ৰথমখন ব্যক্তিগত খণ্ডৰ মহাবিদ্যালয়। অত্যাধুনিক আন্তঃগাঁথনিৰে উচ্চ শিক্ষিত শিক্ষকৰ দ্বাৰা গুণগত মানদণ্ডৰ শিক্ষাদান, ছাত্ৰ ছাত্ৰীৰ বাবে উন্নত মানদণ্ডৰ শ্ৰেণীকোঠাৰ লগতে সুশৃংখলাবদ্ধ আৱাসিক কোঠাৰ সুব্যৱস্থা থকা এখন জাকতজিলিকা মহাবিদ্যালয় ডেফোডিল কলেজ অৱ হৰ্টিকালচাৰ। যোগাযোগৰ ঠিকনা খেত্ৰী কলেজ গেট, মোবাইল নম্বৰ 9854051202 অথবা 9854323400।